হেল্ল' মাই ডেৰ ফ্ৰেণ্ডছ আজি আমি এই ভিডিঅ'টিত ভইচ চেঞ্জৰ ক্ষেত্ৰত আমি যেতিয়া ইম্পাৰেটিভ চেণ্টেন্স আমি এক্টিভলভাৱে ৰিচিভ কৰিব লগা হয় তেতিয়া আমি কি ধৰণে আমি সেইবিলাক চেঞ্জ কৰিব লাগে সেই বিষয়ে আমি এই ভিডিঅ'টিত কেইটিমান নিয়ম জানিম আমি জানো যে ইম্পাৰিটিভ চেণ্টেন্স যিবিলাক আমি কওঁ এইবিলাকক আমি আৰু কি নাম জানো আদেশসূচক বাক্য আদেশসূচক বাক্য আচলতে এইবিলাক হয় এই বাক্যবিলাকত ইয়াত আমাৰ কি হয় অৰ্ডাৰ অৰ্ডাৰ এই বাক্যবিলাকত কি থাকিব পাৰে অৰ্ডাৰ থাকিব পাৰে কমাণ্ড থাকিব পাৰে ৰিকুৱেষ্ট থাকিব পাৰে ছাজেচন থাকিব পাৰে ছাজেচন থাকিব পাৰে প্ৰপজেল ইয়াতে থাকিব পাৰে আপোনাৰ এডভাইচ এই বাক্যবিলাক কি থাকে এই ইনকুৱাৰটিভ চেণ্টেঞ্চত থাকে ইয়াত চাওক যে এইবিলাক আমি যেতিয়া পেচিভ কৰোঁ তেতিয়া আমি কি নিয়ম মানি চলিব লাগে ইয়াত এটা লক্ষণীয় কথা যে আমি সাধাৰণতে দেখা পাওঁ যে যিবিলাক সাধাৰণ বাক্য সেইবিলাক যে ছাবজেক্টটো এক্টিভ বয়েছৰ ছাবজেক্ট গৈ পেচিভ বইচত অবজেক্ট হয় এক্টিভ বয়েছৰ অবজেক্টটো পেচিভ বয়েছত গৈ ছাবজেক্ট হয় কিন্তু ইম্পেৰেটিভ যিবিলাক চেণ্টেন্স থাকে সেই চেণ্টেঞ্চবোৰৰ ছাবজেক্ট নাথাকে কাৰণ এই বাক্যবিলাক সাধাৰণ এই বাক্যবিলাক কিহে দি আৰম্ভ হয় ভাৰ্বেৰ আৰম্ভ হয় যেনেকৈ মই যদি কৈছোঁ ক্লিন দা ক্লিন দা রুম ইয়াতে কি বাক্য আরম্ভ কে ক্লিন ক্লিন শব্দটা কি হয় হয় ভয় ইয়াতে কি আছে যে আমার যদি সাবজেক্ট সাইলে আসলতে কি আছে ইউ ক্লিন দা ইউ ক্লিন দা রুম কিন্তু ইয়াতে ইউ না থাকে গতি আমি যেহেতু ভার বেদি বাক্য আরম্ভ হয় গতি আমি এই বাক্যবি পেশিক করিম তার নিয়মও আমার কি হব সাধারণ বাক্যতক পৃথক হব সেইটো কি ইয়াতে কোৱা আছে যে সেই এই বাক্যবোৰ ভইচ চেঞ্জ কৰাৰ নিয়ম সাধাৰণ বাক্যতকৈ পৃথক হয় এইটো চাওক যে আমাক এই বাক্য এটা লৈছে আমি ডো দ্য ৱৰ্ক আমি কি কৰোঁ যে ইম্পেৰেটিভ চেণ্টেঞ্চ যেতিয়া আমি এক্টিভৰ পৰা আমি পেচিভ কৰিব যাওঁ প্ৰথমতে কি হয় বাক্যত লেট শব্দ লিখা হয় এইটো লেট শব্দ লিখা হয় আৰু আমি যিহেতু ইয়াতে যিটো আমাৰ ভাৱ আছে ডো বাক্যটোত আৰু এইখিনি অবজেক্ট হয় আমাৰ দ্য ৱৰ্ক

গতিকে আমাৰ এইটো বাক্য প্ৰেচিভ কৰোঁ তেতিয়া কি হ'ব লেট দ্য ৱৰ্ক কাৰণ দ্য ৱৰ্কটো আমাৰ ৱৰ্ক বি ডান কাৰণ হৈছে তাৰ আগতে আমি কি ব্যৱহাৰ কৰিছো বি অতিৰিক্ত ব্যৱহাৰ কৰিছোঁ আৰু আমাৰ বাক্য কিহে দিয়া আৰম্ভ হৈছে লেট হম ধৰে যেনেকৈ ভাবি লওক আমি যদি এই বাক্যটো লিখো ক্লিন দ্য ক্লিন দ্য ক্লিন দাক্য আমি যদি লিখি লৈছো আমাৰ কি হৈছেল ইন ই গতিকে আমি বাক্য কি দি আৰম্ভ কৰিলো লেট দি আৰু যদি ভি থ্ৰী হৈছে বা ভাৰ কৰাৰ পাছ পাৰ্টি তাৰ আগতে কি ব্যৱহাৰ কৰিছো অতিৰিক্তভাৱে আমি এটা বি ব্যৱহাৰ কৰিছো

কি হ'ব লেট দা বেড হেবিট বি গিভেন আপ গতিকে আমি লেট শব্দ আৰম্ভ কৰিছো গিভেন আপ ইয়াৰ আগত কি হৈছে গিভৰ থাৰ্ড ফৰ্ম গিভেন গতিকে কি হ'ব তাৰ আগত বি ব্যৱহাৰ কৰিছে যেনেকে পৰীক্ষাত আমাক দিয়া থাকে ফিল ইন দাংছ আমাৰ কি হয় ইম্পাৰটিভ হয় অৰ্ডাৰ কৰিছে আচলতে কি আছিল ইউ ফিল ইন দ্য ব্লেংক ইয়াৰ পেচিভ হৈ গ'লে কি হ'ব লেট দা বিয়াৰ আগতে বি ব্যৱহাৰ কৰিছো বাক্য লেটে দিয়া আৰম্ভ হৈছে আকৌ চাওক চেঞ্জ দা ভইচ এই বাক্যটো চেঞ্জ কৰোতে কি হ'ব লেট অবজে লেট দ্য ভইচ বি আৰু যদি বাক্যটো এনেকুৱা অতিৰিক্ত হ'ব ইমিডিয়েটলি নাও তেন্তে আপোনালোকে সেই বাক্যটো সেই শব্দটো সদায় বাক্যৰ পিছফালে থৈ দিব ইয়াত আমাৰ হ'ব লেট অবজেক্ট আছে দা লেটাৰ লেট দ্য লেটাৰ বি পষ্টৰ থাৰ্ড ফৰ্ম হ'ব পষ্টেড লেট দ্য লেটাৰ বি পষ্টেড ইমিডিয়েটলি এইখিনি নিশ্চয় আপোনালোকে বুজি পোৱাত অসুবিধা হোৱা নাই গতিকে আপোনালোকৰ গান এটা কম আপোনালোকৰ গান এটা এইটো আপোনালোকে নিজে ট্ৰাই কৰি চাব যেনেকৈ বাক্যটো দিয়া আছে শ্বাৰ্ট দ্য দুৰ এইটো আপোনালোকে মোক কমেণ্ট বক্সত জনাব যে ইয়াৰ পেচিভ ভইচ কি হ'ব কাৰণ ই এটা ইম্পেৰেটিভ চেণ্টেন্স হয় কাৰণ ই ভাৰ্ভে দিয়া আৰম্ভ হৈছে শ্বাৰ্ট ইয়াত চাগ বাক্যবিলাক ইম্পেৰেটিভ চেণ্টেঞ্চবোৰ পেচিবলৈ আমি আন এটা নিয়মৰ দ্বাৰা পৰিৱৰ্তন কৰিব পাৰোঁ কিন্তু তেতিয়া আমাৰ এটা নিয়ম জানিব লাগিব যে সেই বাক্যটোৰ অৰ্থটো কি প্ৰকাশ কৰিছে অৰ্ডাৰ কৰিছে নে ছাজেচন কৰিছে নে ৰিকুৱেষ্ট কৰিছে যেনেকৈ চাওক এই বাক্যটো আমি দেখা পাইছো ৰেচপেক্ট ইয়ৰ এল্ডাৰচ এইটো আমি কি কৰিছে এডভাইজ কৰিছে হয়নে এডভাইচ কৰা বুজাইছে গতিকে আমাৰ ইয়াতে কি হ'ব এই বাক্যটো আমি প্ৰেছিভ কৰোঁ আমি এইধৰণে লিখিব পাৰোঁ তেতিয়া আমি অৰ্থটো এনেকৈ লিখো ইউ আৰ এডভাইজ ইউ আৰ এডভাইজ টু ইয়াতে বাক্যত যি ধৰণ আছে আমি সেইখিনি গোটেইটো আকৌ লিখি দিওঁ ইউ আৰ এডভাইজ টু ৰেচপেক্ট ইউৰ এল্ডাৰ বাক্যত কতো পৰিৱৰ্তন হয় আমি আপুনি মাত্ৰ খালি এই যিটো এডভাইচ শব্দ লিখিছো যদি অৰ্ডাৰ হয় তেন্তে আমি লিখিব লাগে ইউ আৰ অৰ্ডাৰ টু বাকী এই যিটো আমাৰ মেইন বাক্য দিয়া থাকিব এক্টিভৰ আমি তাত কোনো ধৰণৰ হল নহয় যেনেকে অৱে দা ৰুলছ ইয়াত আপোনাৰ অৰ্ডাৰ কৰা হৈছে গতিকে আপুনি ইয়াতে লিখিব পাৰে ইউ আৰ ইউ আৰ ইউ আৰ অৰ্ডাৰ টু অবেদা এইটো নিশ্চয় আপুনি গম পাইছে কাৰণ এইটো অৰ্ডাৰ যদি আমি বুজাইছে সেইকাৰণে লিখিছো ইউ আৰ অৰ্ডাৰ বাকীখিনি চাওক অবেদা ৰুলচ ইয়াতো আছে ইয়াতে আছে যেনেকে গীভ আপ দ্য বেড হেবিলাক আমাৰ কি হয় এডভাইচ বুজাইছে গতিকে কি হ'ব ইউ আৰ ইউ আৰ এডভাই ইউ আৰ অৰ্ডাৰ টু গিভ আপ দ্য বেড হেবিট আপাক যদি যদি ৰিকুৱেষ্টেড হয় তেন্তে কি হ'ব যদি কোনোবা বাইকত ৰিকুৱেষ্ট কৰা বুজাই তেন্তে হ'ব ইউ আৰ ৰিকুৱেষ্টেড টু গতিকে এইটো হ'ল আমাৰ নিয়ম হয় এইটো আমি এক ধৰণে কৰিব পাৰোঁ কিন্তু ইন জেনেৰেল আমি লেট হব দা ৰে যেনেকে টেক কেয়াৰ অফ ইউৰ হেল্থ ইয়াতো এডভাইচ বুজাইছে গতিকে কি হ'ব ইউ আৰ ইউ আৰ এডভাই অৱৰ হেল্থ নিশ্চয় এতিয়া বাক্যখিনি বুজি পোৱাটো অসুবিধা হোৱা নাই এতিয়া চাওক যদি আমাক কিবা অৰ্ডাৰ বুজাই যেনেকে আমি প্ৰথম এটা বাক্য লৈছিলো ডুইট এইটো আমাক কি অৰ্ডাৰ বুজাইছে আমি এইটো নিয়মত যদি লিখো তেন্তে কি হ'ব ইউ আৰ ইউ আৰ অৰ্ডাৰ ইউ আৰ অৰ্ডাৰ টু ডু ইট নিশ্চয় আপোনালোকে এইখিনি বুজি পোৱাত অসুবিধা হোৱা নাই আৰু আপোনালোকে ভিডিঅ'টো কেনে পালে আপোনালোকে কমেণ্ট যোগে জনাব আপোনালোকলৈ সেইখিনি অনুৰোধ জনালো আৰু আপোনালোকে যদি এতিয়াও মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই মোৰ ভিডিঅ'ৰ বিষয়বস্তু আৰু ইয়াৰ উপস্থাপন যদি ভাল পাইছে মোৰ এই চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল